Prague News or Big Impact. GRP ব্যাপক রোড বদল গৃহ বিভাগৰ একেলগে বদলি 315 জন ৰেল আৰক্ষীৰ অবহেকত অন্তপৰিল জিআরপিতে কনিষ্টবল হৈ জিআরপিতে এসআই হোৱাৰ সুযোগ একেখন থানাতে বছৰ বছৰ ধৰি খোপনি পুতি অহা আৰক্ষীৰ বাবে দুৰ্নাম হৈ আহিছে জিআরপি একো একোজন আৰক্ষী 20ৰ পৰা 24 বছৰলৈ থাকে জিআরপিতে ফলত অপৰাধীৰ সৈতে নেটৱৰ্ক গঢ়ি একাংশ আৰক্ষী জড়িত হৈ পৰে অপৰাধজনিত ঘটনাত শেহতীয়াকৈ বদ্ৰীনাথৰ খুন চুৰিৰ ঘটনাই উদঙাই দিছিল জিআরপিৰ গুমৰ ফাঁক তাৰ পাছতে প্ৰাগ নিউজত জিআরপিত ৰোড বদল সন্দৰ্ভত সম্প্ৰচাৰ হৈছিল এলানি বাতৰি জিআরপির একাংশ আরক্ষীর বিরুদ্ধে উঠে খুন চুরির অভিযোগ খুন চুরিত লিপ্ত হয়ে একাংশ আরক্ষী ইতিমধ্যে জেললৈ গৈছে কিন্তু জেলত যোৱাৰ পিছতো কিয় বন্ধ নহয় এইসমূহ কিয়নো ইয়াৰ আঁৰত আছে এক বৃহৎ নেটৱৰ্ক এই সন্দৰ্ভত মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰিছিল আমাৰ সাংবাদিকে আপোনাক ডিজিপি অফিচত মাতি লৈ যাব যি সময়ত আৰক্ষীৰ 3 বছৰতে বদলি হয় তেনে সময়তে এইসকলে জিআরপিতে বছৰ বছৰ ধৰি খোপনি পুতিছিল অপৰাধীৰ সৈতে মেটিৰালি কৰি জব্দকৃত খুন পুনৰ গৈছিল চোৰাং বজাৰলৈ ফলত একাংশ জিআরপি আৰক্ষী হয় কোটিপতি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰক্ষীত সংস্কাৰ অনাৰ চেষ্টা চলাইছে অপরাধীর হইতে যাতে আরক্ষীর কোনো মিটিরালি নহয় তার বাবে ব্যাপক রদ বদল গৃহ বিভাগর এই খুন কেলেঙ্কারির ভাগ গৈছিল উজনি অসমৰ এজন ডিআইজিলৈ ইতিমধ্যে ডিআইজিজনক বদলি করা হয়েছে উজনি অসমৰ পৰা মুখ্য কার্যালয়লৈ এতিয়াও কিন্তু মহানগরী থানাত কনিষ্টবলকে ধরে হোমগার্ডক রদ বদল করা হওয়া নাই ববিতা গগৈ রিপোর্ট প্রাগ নিউজ